বজাৰ লৈ আনি আয়ে মোক বেচিলে। আপুনি জীৱন মানে কি বুলি ভাবে? কথা নাই, এনেকে বহি আছো, ইয়াত বহি আছো বহি আছো বহি আছো বহি আছো, এনেকে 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 গৈছো আৰু। 30 লাখ টকা ডলাৰ দিলে, তো ভাৰত চৰকাৰে 7.5 লাখ টকা টেক্সেই কাটিলে। বোলো শ্বাহৰুখ খান নেকি? বোলো অঁ। তেওঁ ক'লে অঁ। কি খাই মইলে বিয় হেৰা বিয়নিয় কি খাই মইলে।